নমস্কাৰ বন্ধুসকল, মই হ'লো এডি আৰু আপুনি চাইছে বি ওৱান। আজি আমি এই ভিডিঅ'ত কি বিষয়ে আলোচনা কৰিম কিহেতু আপুনি থাম্বনেইল চাই গম পাইছে চাগে, তথাপিও এবাৰ কৈ দিওঁ। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম হোৱাইট স্নেকাৰ্ছৰ বিষয়ে, মানে হোৱাইট শ্বুজৰ বিষয়ে। কিন্তু কেনেধৰণৰ হোৱাইট শ্বুজ আমি পিন্ধিলে আমাক দেখিবলৈ আৰু ষ্টাইলিছ এট্ৰেক্টিভ কৰি তুলিব তাৰ বিষয়ে আমি এই ভিডিঅ'ত আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ ওৱানত হ'ল কেনভাছ হোৱাইট স্নেকাৰ। এনে স্নেকাৰ্ছ, এনে হোৱাইট শ্বুজ আমি যিকোনো ড্ৰেছিঙৰ লগত পিন্ধিব পাৰি, সকলো ড্ৰেছিঙৰ লগত মিলাই পিন্ধিলে এইটো দেখিবলৈ ভাল লাগে। তথাপিও তলত যদি পেণ্টটো আপুনি ব্লেক কালাৰৰ লগত এইটো পিন্ধে, ব্লেক আৰু জিন্সৰ লগত যদি এই শ্বুজটো পিন্ধে দেখা বুলি বহুত ভাল লাগে। নম্বৰ টুত হ'ল চেংকি হোৱাইট স্নেকাৰ। এনে স্নেকাৰ ভিডিঅ'ত ফটো দেখুওৱাৰ ধৰণে এনেধৰণৰ স্নেকাৰকেইটা আপুনি যদি পিন্ধে সকলো ড্ৰেছৰ লগত নহয়, এইটো আপুনি অকল কেজুৱেল ড্ৰেছৰ লগতে পিন্ধিব, তেতিয়াহ'লে দেখিবলৈ বহুত ভাল লাগিব। নম্বৰ থ্ৰীত হ'ল শ্লিপ অন হোৱাইট স্নেকাৰ। এনে স্নেকাৰ্ছবোৰ আপুনি ফৰ্মেল ড্ৰেছৰ লগত পিন্ধিব, তেতিয়া কি হ'ব, আমাৰ ফৰ্মেল ড্ৰেছৰ যোনটো আউটলুক আছে দেখিবলৈ এটা বেলেগ এক্সট্ৰানেছ এট্ৰেক্টিভ আনি দিব। তো দেখিবলৈ এটা বেলেগ এক্সট্ৰা লুক দিব আপুনি এনেধৰণৰ ফৰ্মেল ড্ৰেছৰ লগত শ্লিপ অন হোৱাইট স্নেকাৰবিলাক পিন্ধিলে। নম্বৰ ফ'ৰত হ'ল স্পৰ্টছ হোৱাইট স্নেকাৰ্ছ। এইটো এনে স্নেকাৰ্ছ, এনে হোৱাইট শ্বুজবিলাক আমি ক'ত ব্যৱহাৰ কৰিব লাগে, এনেধৰণে আমি যেতিয়া খেলা ধূলা কৰিবলৈ যাওঁ, অথবা আমি যেতিয়া জগিং কৰিবলৈ যাওঁ, নহ'লে আমি জিমত যেতিয়া যাওঁ, তেতিয়াহ'লে এনেধৰণৰ হোৱাইট শ্বুজবিলাক আমি ব্যৱহাৰ কৰিলে আমাক দেখিবলৈ অলপ বেলেগ লাগে, সকলোতকৈ অলপ বেলেগ দেখিবলৈ লাগে। তো এনেধৰণৰ হোৱাইট শ্বুজ আপুনি স্পৰ্টছ যেতিয়া আপুনি জিমত যায় বা জগিং কৰিব যায়, তেতিয়াহ'লে এনেধৰণৰ হোৱাইট শ্বুজ আপুনি ব্যৱহাৰ কৰিব পাৰে। নম্বৰ ফাইভত হ'ল লেডাৰ নহ'লে চিন্থেটিক হোৱাইট স্নেকাৰ। তো লেডাৰ যদি বেছি কষ্টলি হৈ যায়, তেতিয়াহ'লে আপুনি চিন্থেটিক হোৱাইট স্নেকাৰ যোনটো আছে সেইটো ব্যৱহাৰ কৰিব পাৰে। কিন্তু এইটো শ্বুজ যেতিয়া ল'ব না, তেতিয়া আপুনি চাব যে এইটো শ্বুজত যাতে কোনো ব্ৰেণ্ডৰ লগো লগোৱা নাথাকে, যিকোনো ব্ৰেণ্ডৰ কম দামী দামী এইটো নহয়, যাতে লগো নাথাকে। তেতিয়া কি হ'ব, আমাৰ সেইটো স্নেকাৰ্ছটো ল'লে মানে কামত নাহিব। যেতিয়া লগো নাথাকে, তেতিয়াহ'লে আমি সকলো ড্ৰেছিঙৰ লগত, সকলো আউটফিটৰ লগত কি এটা ধুনীয়া লুক দি দিয়ে, ষ্টাইলিছ লুক দি দিয়ে। তো সেইকাৰণে আপুনি সদায় চাব, যদি আপুনি এনেধৰণৰ লেডাৰ বা চিন্থেটিক হোৱাইট স্নেকাৰ লৈছে, তেতিয়াহ'লে লগো নাথাকে। তেতিয়াহ'লে কি হ'ব, লগো থাকিলে ষ্টাইলছটো একদম বৰবাদ কৰি দিব। যদি লগো নাথাকে, তেতিয়া কি হ'ব, আমি সকলো ড্ৰেছিঙৰ লগত, সকলো আউটফিটৰ লগত এটা ষ্টাইলিছ লুক দিব পাৰিম। তো আজিৰ ভিডিঅ' ইমানতে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।